আমাৰ কাষত থকা এই নামদাং নৈখন যোৱাৰ বৃহস্পতিবাৰৰ পৰা আমি দেখিছোঁ পানীখিনি সম্পূৰ্ণ ৰঙা হৈ গৈছে কি কাৰণে ৰঙা হৈছে কি হৈছে আমি এই বিষয়ে একো নাজানো কিন্তু আমাৰ এই নামদাং নৈৰ যি দুৰ্গন্ধ ৰঙচুৱা পানীৰ যি দুৰ্গন্ধ সেই দুৰ্গন্ধ আমাৰ ঘৰলৈ গৈছে ঘৰৰ কাষৰ কাষতে ঘৰবোৰ আছে এই কাষত থকা ঘৰবোৰৰ মানুহবোৰ থাকিবলৈ বহুত অসুবিধা হৈছে সিহঁতে এই গোন্ধ অহৰ্নিশে সেৱন কৰি থাকিব লগা হৈছে যাৰ ফলত হয়তো আমি বেছিদিন আমি বেমাৰত আক্ৰান্ত হৈ যাব লাগিব তদুপৰি ইয়াত পানী দুনি গৰুৱে খাইও গৰু ছাগলীবোৰো বেমাৰত ভুগিছে তো ইয়াৰ মাছ কাছবোৰো খুব ওফন্দি উঠিছে সিহঁতি য'ত ত'ত মাছবোৰ পৰি মৰি থোপ খাই আছে এইবোৰ দেখি গতিকে আমি অতি দুখ পাইছোঁ চ কৰ্তৃপক্ষক আমি বিনম্ৰ অনুৰোধ কৰিছোঁ এইটো তদন্ত কৰি যেন আমাৰ এই প এই প্ৰদূষণটো অতি সোনকালে নিৰাময় কৰে ছয় নং ৱাৰ্ডত যিহেতু তোলা কাষৰীয়া গাঁও পঞ্চায়তৰ অন্তৰ্গত নামদেঙীয়া গাঁৱৰ মাজেৰে যিখন ইতিমধ্যে নামডাং নদী বৈ আহিছে এই বৈ অহা নদীখনৰ যোৱা বৃহস্পতিবাৰৰ পৰা এই নদীত এনেধৰণে ৰঙচুৱা পানী আহিছে যিহেতু মাছ কাছ সম্পূৰ্ণই নিশেষ হৈ গৈছে লগতে এই নদীত পানী এনেকুৱাই দুৰ্গন্ধময় ব্যৱস্থা হৈছে য'ত নেকি গৰু ম'হ মানুহৰ খোৱাৰ অনুপযোগী আৰু যাৰ ফলস্বৰূপে মানুহে যদি সেই নদীত গা ধুৱে তেতিয়াহ'লে খৰ খজুলি অন্যান্য ৰোগাক্ৰান্ত হৈ মেডিকেলৰ চিকিৎসা কৰিবলগীয়া পৰিলক্ষিত হৈছে সেয়েহে অনতিপলমে এই নামডাং নদীৰ ওপৰত যি প্ৰাকৃতিক বিভাগ প্ৰাকৃতিক প্ৰদূষণ নিয়ন্ত্ৰণৰ বোৰ্ড আছে ইতিমধ্যে গতিকে এই ব'ৰ্ডৰ জৰিয়তে তেখেতসকলে বিভাগীয় কৰ্তৃপক্ষই নামডাং নদীৰ ওপৰত যি ভয়াৱহ ইতিমধ্যে প্ৰদূষণ পৰি পৰিলক্ষিত আহি হৈছে মাছ কাছৰ ইতিমধ্যে বিলুপ্ত হৈছে ইয়াৰ ওপৰত এটা তেখেতসকলে বিহিত ব্যৱস্থা লৈ যাতে এই নদীৰ পৰা প্ৰকৃতিয়ে ইয়াৰ ৰহস্য উদঘাটন কৰি ইয়াৰ ভৱিষ্যতলৈ যাতে ইয়াৰ কৰ্মসন্থা যাৱতীযোগীয়া যাতে এনেকুৱা মাছ কাছৰ জীৱৰ প্ৰতি ভাবুকি নহা এটা তেখেতসকলে সঠিক সিদ্ধান্ত লওক যাৰ জৰিয়তে এই স্থানীয় নামডাং নদীৰ কাষৰীয়া ৰাইজৰ উপকৃত হোৱাৰ লগতে এই নদীয়ে যিহেতু আজি বৃহত্তম অঞ্চলৰ ইতিমধ্যে এই নদীয়ে গৈ গৈ প্ৰায় শিৱসাগৰলৈকে মাজমজিয়াই এই নদী পাৰ হৈ গৈছে আমাৰ কাষত থকা এই নামদাং নদীখন যোৱাৰ বৃহস্পতিবাৰৰ পৰা আমি দেখিছোঁ পানীখিনি সম্পূৰ্ণ ৰঙা হৈ গৈছে কি কাৰণে ৰঙা হৈছে কি হৈছে আমি এই বিষয়ে একো নাজানো কিন্তু আমাৰ এই নামডাং নৈ যি দুৰ্গন্ধ ৰঙচুৱা পানীৰ যি দুৰ্গন্ধ সেই দুৰ্গন্ধ আমাৰ ঘৰলৈ গৈছে ঘৰৰ কাষৰ কাষতে ঘৰবোৰ আছে এই কাষত থকা ঘৰবোৰৰ মানুহবোৰ থাকিবলৈ বহুত অসুবিধা হৈছে সিহঁতে এই গোন্ধ অহৰ্নিশে সেৱন কৰি থাকিব লগা হৈছে যাৰ ফলত হয়তো আমি বেছিদিন আমি বেমাৰত আক্ৰান্ত হৈ যাব লাগিব তদুপৰি ইয়াত পানী দুনি গৰুৱে খাই গৰু ছাগলীবোৰো বেমাৰৰ ভুগিছে তো মাছ কাছবোৰো খুব ওফন্দি উঠিছে সিহঁতি য'ত ত'ত মাছবোৰ পৰি মৰি থোপ খাই আছে এইবোৰ দেখি গতিকে আমি অতি দুখ পাইছোঁ কৰ্তৃপক্ষক আমি বিনম্ৰ অনুৰোধ কৰিছোঁ এইটো তদন্ত কৰি যেন আমাৰ এই প এই প্ৰদূষণটো অতি সোনকালে নিৰাময় কৰে ছয় নং ৱাৰ্ডত যিহেতু তোলা কাষৰীয়া গাঁও পঞ্চায়তৰ অন্তৰ্গত নামডেঙীয়া গাঁৱৰ মাজেৰে যিখন ইতিমধ্যে নামডাং নদী বৈ আহিছে এই বৈ অহা নদীখনৰ যোৱা বৃহস্পতিবাৰৰ পৰা এই নদীত এনেধৰণে ৰঙচুৱা পানী আহিছে যিহেতু মাছ কাছ সম্পূৰ্ণই নিশেষ হৈ গৈছে লগতে এই নদীত পানী এনেকুৱাই দুৰ্গন্ধময় ব্যৱস্থা হৈছে য'ত নেকি গৰু ম'হ মানুহ খোৱাৰ অনুপযোগী আৰু যাৰ ফলস্বৰূপে মানুহে যদি সেই নদীত গা ধুৱে তেতিয়াহ'লে খৰ খজুলি অন্যান্য ৰোগাক্ৰান্ত হৈ মেডিকেলৰ চিকিৎসা কৰিবলগীয়া পৰিলক্ষিত হৈছে সেয়েহে অনতিপলমে এই নামডাং নদীৰ ওপৰত যি প্ৰাকৃতিক বিভাগ প্ৰাকৃতিক প্ৰদূষণ নিয়ন্ত্ৰণৰ বোৰ্ড আছে ইতিমধ্যে গতিকে এই ব'ৰ্ডৰ জৰিয়তে তেখেতসকলে বিভাগীয় কৰ্তৃপক্ষই নামডাং নদীৰ ওপৰত যি ভয়াৱহ ইতিমধ্যে প্ৰদূষণ পৰি পৰিলক্ষিত আহি হৈছে মাছ কাছ ই বিলুপ্ত হৈছে ইয়াৰ ওপৰত এটা তেখেতসকলে বিহিত ব্যৱস্থা লৈ যাতে এই নদীৰ পৰা প্ৰকৃতে ইয়াৰ ৰহস্য উদঘাটন কৰি ইয়াৰ ভৱিষ্যতলৈ যাতে ইয়াৰ কৰ্মপন্থা যাৱতীযোগীয়া যাতে এনেকুৱা মাছ কাছৰ জীৱৰ প্ৰতি ভাবুকি নোহোৱা এটা তেখেতসকলে সঠিক সিদ্ধান্ত লওক যাৰ জৰিয়তে এই স্থানীয় নামদাং নদীৰ কাষৰীয়া ৰাইজৰ উপকৃত হোৱাৰ লগতে এই নদীয়ে যিহেতু আজি বৃহত্তম অঞ্চলৰ ইতিমধ্যে এই নদীয়ে গৈ প্ৰায় শিৱসাগৰলৈকে মাজমজিয়াই এই নদী পাৰ হৈ গৈছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল থ্ৰী জিৰ' অথবা ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল নাইন জিৰ' নম্বৰত